কৃষ্ণ বাপ বান্ধৱ বাইমাতৃ সকল, আজি কীৰ্তনে ভাগি পাঠ কৰিবলৈ লৈছোঁ। আপোনালোকৰ চৰণলৈ সেৱা জনাই পাঠ আগবঢ়াবলৈ লৈছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব। কৃষ্ণ ও হৰি, ও ৰাম, কৃষ্ণ কৃষ্ণ শংকৰ গুৰু হৰি ৰাম, ৰাম ৰাম হৰি ৰাম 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 কৃষ্ণ। ওম শ্ৰীকৃষ্ণায় নমঃ। কৃষ্ণায় বাসুদেবায় দেৱকী নন্দনায় স নন্দ গোপ কুমাৰায় গোবিন্দায় নমো নমঃ। নমো পংকজ নাভায়, নমো পংকজ মালিনে, নমো পংকজ নেতায়, নমস্তে পংকজং ঘ্রায়। বসুদেব সুতং কৃষ্ণং কংস সানুর মর্দনম দেবকী দয়ানন্দং কৃষ্ণং বন্দে জগদ্গুরুম হরি রাম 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 রাম। মুকং করতি ওয়সলং পঙ্গুং লঙ্ঘয়তে গিরিং যৎকৃপাতমহং বন্দে পরমানন্দ মাধবম হরি রাম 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 রাম। যৎকৃপাতমহং বন্দে পরমানন্দ মাধবম হরি রাম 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 রাম। কৃষ্ণ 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 যতে ওলাই তারপরে পাঠ করি একাধ্যা। মই ভাবি থকা নাই বাৰু, প্ৰাৰ্থনা ভাগ কৰিয়ে ললোঁ। পাখণ্ড মৰ্দনতে পঢ়োঁ কৃষ্ণ। পাখণ্ড মৰ্দনৰ চতুৰ্থ কীৰ্তন কৃষ্ণ ঘোষা। ও ৰামে হে জীৱন, ৰামে হে প্ৰাণ, ও ব্ৰাহ্ম বিনা নাহি বান্ধৱ আন। ৰামে হে জীৱন, ৰামে হে প্ৰাণ, ৰাম বিনা নাহি বান্ধৱ আন। কৃষ্ণ ও তন্ত মন্ত আনু দৈবায়নেক, দেহ কাল পাত সিদ্ধতেক, পুনুহি যত জগৰংগ, হৰি নামে কৰে সবে সুখাংগ। কৃষ্ণ কৃষ্ণ তন্ত মন্ত আনু যি দ্ৰব্য যিয়ে নহওক বোলে, দেহ কাল পাত্ৰ সিদ্ধ যতেক, পূর্ণ নুহি যত যজ্ঞর অঙ্গ, হরি নামে করে সবে সুহাঙ্গ। অন্য ভাগে তন্ত্রমন্ত্র কিবা সে একুয়ে যজ্ঞর অঙ্গ বোলে পূর্ণ করব নয়, পূর্ণ নহয় বলে কৈছে। হরি নামেহে সকল সুহাঙ্গ করে বোলে, হরি নামেহে পূর্ণ করে বলে কৈছে। ও নাম বামনর আগে শুক অষ্টম স্কন্ধত দেখি তাক। বামনৰ আগত শুক্ৰই কৈছে বাইক অষ্টম স্কন্ধত বোলে চোৱা বিচাৰি বুলি কৈছে, অষ্টম স্কন্ধত কৈছে বুলি কৈছে।
ভকত জনে হে মুলাহি দয়া ময়ু ভকত হিয়া নিশয়া। ভকত জনে হল বোলে মোৰ হৃদয়, ভগৱন্তে কৈছে ভকতে মোৰ হৃদয় আৰু ময়ো ভকতৰ হিয়া, মই জানো যে নিশ্চয় ময়ো ভকতৰ হিয়া বুলি ভগৱন্তে কৈছে কৈছে ইয়া। ও মই বিনে ভক্তে নিচিন্তে ন ভকত বিনা মোৰো নাহি ধ্যান, দুবাখৰ আগে কইলা মুৰাৰী নৱম স্কন্ধত দেখা বিচাৰি। তেতিয়া কৈ গৈছে যে মই ভকতজন হে হ'ল মোৰ হৃদয় বোলে ময়ো ভকতৰ হিয়া। তাৰপিছত আকৌ কৈছে যে মই বিনে ভকতে ভক্তে আন নিচিন্তে, মই বিনে ভক্তে নিচিন্তে আন ভকত বিনা মোৰো নাহি ধ্যান, মোৰো ভকতৰ বাহিৰে অন্যত ধ্যান নাই, ভকতকহে মই ভকতকহে ভগৱন্তই ভাল পায়, ভকতক ভগৱন্তই বেছিকৈ ৰক্ষণাবেক্ষণ দিয়ে। সকলোৰে হৃদয়তে ভগৱান থাকে, কিন্তু যিমতে বিচাৰে সেইমতে ভগৱন্তক পায় বোলে কৃষ্ণ। এতিয়া দুবাখাৰ আগত বোলে কৈছে ভগৱন্তই, দুবাখাৰ আগে কৈলা মুৰাৰী নৱম স্কন্ধত দেখা বিচাৰি, নৱম স্কন্ধত বিচাৰি চোৱা দুবাখাৰ আগত ভগৱন্তই কি বুলি কৈছে এয়া ক'ব। এতিয়া ভগৱন্তৰটো সহস্ৰ নাম, ইয়াত ক'লে মুৰাৰী বুলি চাওকচোন কৃষ্ণ। ও মুকুতি ৰাখকু সবই ভকতি তাকৈ কৰো জ্ঞান তৰতি দুখ মাত পাৱৈ পাছে খে জানৈ কাষ্ঠ পতানক যেহে নবানৈ। মুকুতি ৰসকো সবৈ ভকতি বোলে, ভকতি কৰিলে ভকতসকলে মুকুতি ৰসো ত্যাগ কৰে, মুঠতে ভক্তি কৰিবলৈহে বিচাৰে, ভকতি পাত্ৰ হ'বলৈ বিচাৰে। হা মুকুতি ৰসকো সবৈ ভকতি তাকৰি কৰৈ জ্ঞানত ৰতি, হা মুক্তি ৰসক এৰি জ্ঞানতহে ৰতি কৰে বোলে, ভক্তি কৰিবলৈ ভক্তি জ্ঞানতহে ৰতি কৰে বুলি কৈছে সকলোৱে ভক্ত। এ ৰাম দুখ মাত পাৱ পাছে হে জানৈ কাষ্ঠ পতানক যে হে নবানৈ। আকৌ আগবাঢ়ি গ'লোঁ কুটটো কৈছে চাওকচোন বেলেগকৈ কৰি অন্যভাগে বোলে কি কৈছে, দুখ মাত্ৰ পাৱৈ পাছে হে জানৈ দুখহে পায় বুলি কৈছে অন্য ভাগে, অন্যমতে বিচাৰিব গ'লে অন্যমতে ভক্তি কৰিব গ'লে প্ৰথমতে কৈ আহিছেই নহয় তন্ত্ৰ মন্ত্ৰ দ্ৰব্য অনেক বোলে দেশ কালপত্ৰ সিদ্ধজতে কেনেকৈ কৈ আহিছেই, অন্যভাৱে হেৰি কৰিবলৈ গ'লে বোলে দুখ কষ্ট দুখহে পায় বুলি কৈছে। যেনেকৈ কাষ্ঠ পাতানক পতানটোক যেনেকৈ ধান বুলি বানি থাকিলে তাৰ পৰাতো চাউল নোলায়, চাউল ওলাব জানো, পতানটো পতানেই যিমানে বানি থাকিলেও চাউল নোলায় তাত খুন্দি থাকিলোঁ ঢেঁকী দি থাকিলোঁ, সেইটো লগত তুলনা কৰিছে মানে দুখ মাত্ৰ পাৱৈ পাছেহে জানৈ পাছতহে জানে মানে বোলে কাষ্ঠ পাতানক যে হেনো বানৈ, কাষ্ঠ পাতানটোক একো নোহোৱা ধান চাউল ভিতৰত নথকা পতানটোক ধানেই নহয় যিটো পতান সেইটোক বানি কি পাব, সেইটো কৈছে মানে উদাহৰণস্বৰূপে কৃষ্ণ। মোৰ মাতটো ভাগি আছে, মই সেইকাৰণে ইমান হেৰি কৰিব পৰা নাই কৃষ্ণ, সেৱা ধৰিছোঁ তাৰ হৈ পাঠহে কৰিছোঁ যেনে তেনে কৃষ্ণ। ও ৰাম বজৰতী নহৈ বোম ভাগ পাইব গোপিকাৰণু কলাগ জাৰমিত ভৈলা জগত পতি বমাই কৰিলা কৃষ্ণ কতুতি।
মহাভাগ্য বলতহে বজ্ৰ তীৰ্ণ হ'ব পাৰি, বজ্ৰ তীৰ্ণ হ'বলৈ চিন্তা কৰিছে। বজ্ৰ তীৰ্ণ হ'লেও বোলে গোপিকাৰ পদ ৰেণু পাম, যাৰ মৃত্যু হ'ল ভগৱান শ্ৰীকৃষ্ণ। গতিকে সেই গোপীৰ মৃত্যু ভগৱান শ্ৰীকৃষ্ণ, গতিকে গোপিকাৰ পদৰ ৰেণু পালেও কিমানেই ভাগ্য, মানে সেয়া কোৱা হৈছে যে বজ্ৰ তীৰ্ণ হৈবো মহাভাগ হা পাইবো গোপিকাৰ ৰেণু কলা, যাৰ অমৃত্য ফৈলা জগতপতি বহমায়ে কৰিলা কৃষ্ণক স্তুতি, বহমায়ে কৃষ্ণক স্তুতি কৰিছে। সেইবুলি বজ্ৰ তীৰ্ণ হ'বলৈও হ'লে যে কিমান পুণ্য পাব, সেই হৈ বহমায়ে কৃষ্ণক স্তুতি কৰিছে বজ্ৰ তীৰ্ণ হ'বৰ বাবে। কৃষ্ণ বিভিচাৰি দুষ্টা বজ্ৰযুৱতী, তথাপি কৃষ্ণ তো ভৈলা ভকতি, জানিলো পাপিও ভজু কামাত্র, এতেকে ভৈলা মুকুতিৰ পাত্র। পাপিও যদি ভগৱন্তক বোলে চিন্তা কৰে তেতিয়াও মুকুতি পাত্র হয় বুলি কৈছে। সেই চিন্তা কৰাৰ পৰা ধৰি পাপমুক্ত হ'ব, ভগৱন্তৰ মুক্তি পাত্ৰ হ'ব, তেনেকৈ সেইবুলি কৈ গৈছে পাঠে। কৃষ্ণৰ কথাত যিটো ৰসিক, ও ব্ৰাহ্মণৰ জন্ম তাৰলা গৈ কি ক, স্মৰুক মাত হৰি দিনে ৰাতি, নবাসৈ ভকতি জাতি অজাতি। কৃষ্ণ কৃষ্ণৰ কথাত যোনজন বোলে ৰসিক, কৃষ্ণৰ কথা শুনি পঢ়ি শুনি কৃষ্ণৰ কথা শ্ৰৱণ কৰি ৰস পায়, সেইজনৰ ব্ৰাহ্মণৰ জন্ম ল'বলৈ কোনো দৰকাৰ নাই, ব্ৰাহ্মণ জন্ম নল'লেও হ'ব হা বোলে যায় কৃষ্ণৰ কথাত ৰসিক, সেইজনৰ ব্ৰাহ্মণ জন্মৰ তাৰলাগৈ কি বোলে, তাৰ ব্ৰাহ্মণ জন্ম কিয় ল'ব লাগে হা, স্মৰুক মাত্ৰ হৰি দিনে ৰাতি, নবাচৈ ভকতি জাতি অজাতি। ভক্তিয়ে বোলে ব্ৰাহ্মণ চান্দাল বৈশ্য ক্ষুদ্ৰ কিবা একো নাবাচে, ভক্তিয়ে মাত্ৰ ভক্তি কৰিলেই হৈ গ'ল, তাত জাতি অজাতি কোনো কথা নাই, ভক্তিয়ে একো নাবাচে। স্মৰুক দিনে ৰাতিয়ে বোলে হৰি নাম স্মৰণ কৰিলে হ'ল হা, স্মৰুক মাত্ৰ হৰি দিনে ৰাতি, নবাস ঐ ভকতি জাতি অজাতি। কৃষ্ণ ও নন্দৰ বজে যত গোপী যাক, সদা বন্ধু তান পদ ধূলাক। কৃষ্ণ নন্দ বজ্ৰ বোলে গোপীসকলৰ পদধূলাক সদায় বন্দনা কৰোঁ বুলি কৈছে, সদায় পাবৰ কাৰণে চিন্তা কৰোঁ সেৱা কৰোঁ বোলে কৃষ্ণ। নগুচৈ হৰি গীতা দিনে ৰাতি, জগতকে কৰৈ পবিত্ৰাতি। সেই বজ্ৰত বোলে হৰি গুণ গীত দিনে ৰাতিয়ে নুগুচে, অনবতাত হৰি গুণ হৰি গীতে হৰি নামেই হয় আলোচনা, অকল হৰি গুণ গীত তাত নুগুচে বোলে হা, দিনে ৰাতিয়ে হৰি গুণগীতেই গায় তাত, আৰু জগত পবিত্ৰ কৰে বোলে, পবিত্ৰ হৈ থাকে সেই জগত, জগতখনক আমাক উদ্ধাৰ কৰিছে, পবিত্ৰ হয় পবিত্ৰ কৰি থাকে সেই বজ্ৰত, অকল ভগৱন্তৰ গুণগৰিমাই লোৱা হয় বোলে। ও উদ্ধৱে বন্দিলা গোপীৰ ধূলি, আবে মোৰ সজনে নিন্দে কি বুলি। কৃষ্ণ উদ্ধৱে বোলে গোপীৰ পদধূলি বন্দিছে হা, গোপীৰ পদধূলি বিচাৰি উদ্ধৱে বন্দনা কৰিছে বন্দিছে বোলে, আকৌ মূৰ্হজনে কি বুলি নিন্দা কৰে তাত,
গোপী বুলি বোলে মাইকী মানুহ মতা মানুহ বুলি কিবা বুলি আছেনে, হা, কেনেকুৱা ধৰণে গোপীসকলে ভক্তি কৰিছে, কেনেকুৱা ধৰণে ভক্তি কৰি কৃষ্ণক পাইছে চাওকচোন, ব্ৰজৰ গোপীৰ নিচিনা ভাগ্যৱান আছেনে বাৰু কৃষ্ণ। তেনেদৰে চেষ্টা কৰিব লাগে আমি হবেও, আমি সকলেও সকলোৱে কৃষ্ণ। শৰীৰ হব কমই বুলি চিতে অ মনত কৰে পুতা ভাইজাবিতে, সেই সহম হৰিটোক মই বুলি মোৰ বুলি অহংকাৰ কৰি, হা, শৰীৰ হবক শৰীৰ হবক মই বুলি চিতে মমত কৰে পুত্ৰ ভাইজা বিত্তে, পুত্ৰ ভাইজা ধন বিতত হা সম্পত্তিত সেইবিলাকতহে গৌৰৱান্বিত হৈ থাকে, গৌৰৱ কৰে, মই মোৰ বুলি ক'ব নোৱাৰা হৈ থাকে অহংকাৰত, সেইটো কৈছে মানে। তীৰ্থ বুলি কৰৈ জলত সুধি প্ৰতিমাত কৰৈ দেৱতা বুধি, তীৰ্থ বুলি আকৌ জলত শুদ্ধি কৰে বোলে, তীৰ্থ বুলি জলত শুদ্ধি কৰে প্ৰতিমাত দেৱতা বুদ্ধি কৰে সেইবুলি কৈছে। প্ৰতিমাত এপাঠে কৈছে প্ৰতিমাকে মূৰ্তিটোকে দেৱতা বুলি সেৱা পূজা কৰে, যেনেকৈ এতিয়া ধৰক কি বুলিনো ক'ম, এই ওলাই গৈছে আৰু মানে প্ৰতিমাটো কৰে দেৱতা বুদ্ধি, প্ৰতিমাতে দেৱতা বুদ্ধি কৰে, যেনেকৈ এতিয়া ধৰক সৰস্বতী ফটোখনতে কৃষ্ণ বুলি যেনিবা ক'লে, সেই সৰস্বতী ফটোহে তাততো কৃষ্ণ বুলি ক'লে নহ'ব নহয় জানো, তেনেকুৱা নিচিনা আৰু। মই ইমান দীঘলীয়া ব্যাখ্যা বা দীঘলীয়া হেৰি নকৰোঁ বাৰু, নকওঁ, শাস্ত্ৰত যেনেকৈ পাঠত আছে সেইমতেহে কৈ যাওঁ, চুটি চুটি কুটকৈ ধৰা হৈছে, আধ্যাভাগ দীঘল, অকণমান দীঘলকৈ পাঠ কৰি যাওঁ, দীঘলভাৱে ৰাখি এষা দুষা ক'ম আৰু সকলোৱে বুজি পায়ে নহয়নে কৃষ্ণ। ও বৈষ্ণৱ তনাই খাবমতি গৰুটো অধম কৃষ্ণ বদতি, একান্তে মোৰ কৰ্ম মাত্ৰ কৰি হৃদয়ে থাকিয়া বিদুৰ হৰি। প্ৰথমতে কৈছিলোঁ ন, সকলোৰে হৃদয়তেই ভগৱান থাকে, যি মতে যোনে যেনেকৈ বিচাৰে সেইমতেই পায় ভগৱন্তক, গতিকে বোলে প্ৰতিমাত দেৱতা বুদ্ধি কৰে, আকৌ বৈষ্ণৱত নাই ইষৱমতি, বৈষ্ণৱত ভকতিমতি নাই, কিছুমান আছে আকৌ বৈষ্ণৱসকলক ভক্তি কৰিলেও বৈষ্ণৱক প্ৰতি সেৱা ভক্তি থাকিলেও তেনেকুৱা মানুহকো নিন্দা কৰে কিছুমান আছে, হা, যে ভকত বৈষ্ণৱকহে ভাল পায় বা কিবা, ভকত বৈষ্ণৱৰ প্ৰতিহে বেছি ভক্তি, হা, কিন্তু সকলোৱেই চৌৰাশী লক্ষ জীৱ নহয়নে, জীৱৰ যোনেই ভুগি ভুগি হয় মানুহৰ জন্ম পায়, এই মনুষ্য জন্মত সকলো জীৱকেই মানুহে ভাল পায়, সকলো জীৱকেই সমানেই ভাল পাব লাগে, সকলো জীৱই সমান নহয়নে, তাৰ মাজতো বৈষ্ণৱসকলৰ ওচৰত যাৰ ওচৰত ভক্তি কথা শুনিবলৈ পোৱা যায়, হৰি ভক্তিৰ কথা, হৰি ভক্তি ৰস শ্ৰৱণ কৰিবলৈ পোৱা যায়, তেওঁলোকৰ কীৰ্তন শুনিবলৈ পোৱা যায়, গতিকে সেই বৈষ্ণৱসকলৰ প্ৰতি কেনেকুৱা মতি হ'ব লাগে, এই পাঠে কৈছে, আমিতো কোৱা নাই নহয়নে, বৈষ্ণৱত নাই সৱমতি গৰুটো অধম কৃষ্ণবদতি, গৰুটো অধম বুলি কৈছে সেইজনক যাৰ নাই মানে মতি কৃষ্ণৰ প্ৰতি ভগৱন্তৰ প্ৰতি। একান্তে মোৰ কৰ্ম মাত কৰি হৃদয়ে থাকিয়া বিদুৰ হৰি, সেইজনৰ হৃদয়ত ভগৱান থাকিলেও বিদুৰ বুলি কৈছে, দূৰতেই বিদুৰ, হৃদয়ত ভগৱান থাকিও বিদুৰ, দূৰ হৈ থাকে, আজিতো ভগৱন্ত নাথাকিলে ভগৱন্ত ওলাই গ'লেই মৰণ নহয়নে মৃত্যু, কিন্তু সেই ভগৱন্ত হৃদয়ত থাকিয়ে বিদুৰ বুলি কৈছে, যাৰ বৈষ্ণৱৰ প্ৰতি বোলে ভক্তি নাই, প্ৰতিমাত দেৱতা বুদ্ধি দেখে, এয়া পাঠে কৈ গৈছে শাস্ত্ৰ কৃষ্ণ। একান্তে মৰৈ কৰ্ম মাত্ৰ কৰি হৃদয়ে থাকিয়া বিদুৰ হৰি কৃষ্ণ। স্বৰ্ণ কীৰ্তন যাৰ
সাহ নসারণ তহরি তাহার পাহ। শ্রবণ কীর্তন যার অভ্যাস বোলে তেওঁৰ ওচৰ তেওঁ পাখ ভগৱন্ত নেচাপে ভগৱন্ত নেৰে বুলি কৈছে। হাঁ নচাৰন্ত হৰি তাহাৰ পাখ, সেইজনৰ ওচৰ কাষ বোলে ভগৱন্ত নেৰে, তেওঁ ওচৰতে থাকে বুলি কৈছে, কাষতে পায়, তেওঁ হৃদয়তে থাকে বোলে কৃষ্ণ। উমি চাতৰ কবাদে ভৈলো আন্ধাৰ, নপাওঁ জ্ঞান পন্থ কৰি বিচাৰ, মাধৱ বামন গোবিন্দ বুলি কৈশানি মুকুট হৈ বুলি কৃষ্ণ কৃষ্ণ। মিছা তৰ্ক বাদতে বোলে মিছা অন্ধকাৰত মই মোৰ বুলি মিছাতে মৰি থাকোঁ আমি, হয়নে? জ্ঞান পন্থ বোলে আমি বিচাৰি নাপাওঁ, মাধৱ বামন বুলি গোবিন্দ বুলি কেতিয়ানো বোলে আমি মুকুতি পাম বোলে, হৈবো মুকুতি সমূলি, মুকুট হৈবো সমূলি। ভগৱন্তৰ ভক্তিয়ে বিচাৰে, ভকতসকলে মুকুতিও বাঞ্ছা নকৰে বাৰু সেইবুলিও কোৱা নাই, কিন্তু কৈছে যে কেতিয়া আমি মুকুট হ'ম, যে সেইখিনি কথাৰ পৰা আগত ওলাই আহিছে, কৈ আহিছে নহয় যে ভগৱন্তক মাধৱ বামন গোবিন্দ বুলি যোনদিনাখনিৰ পৰা ভাবিব পাৰিম, ভাবিম হৃদয়ত ধৰিব পাৰিম বোলে, তেতিয়াৰ পৰা আমি সমূলি মুকুতি হ'ম, মুক্তি হ'ম বুলি কৈছে। ভগৱন্তৰ শ্ৰৱণ কীৰ্তন কৰিবলৈ বা আগবাঢ়িব পাৰিব, বা ভগৱন্তৰ কি বুলি ক'ম, মই এতিয়া কথাষাৰ ইমান বুজাই ক'ব পৰা নাই বাৰু, আগৰ পৰা পাঠ কৰি যাওঁ যে তেতিয়াহে অভ্যাস কৰিছোঁ আৰু কৃষ্ণ, নিজে বুজিছোঁ আৰু যি বুজিছোঁ কৃষ্ণ। প্ৰফুল্ল হ'ব আৰু মানে একো নাথাকে, মানে বেয়া মায়া ধৰক, মায়াতটো ধৰক আৰু মায়া সংসাৰখনত যেতিয়া মানুহ সংসাৰৰ মায়ামোহৰ জালত পৰা হ'ল, স্বামী পুত্ৰ সকলো পুত্ৰ কইনা সকলো বোলে আৰু পৃথিৱীখনত যেতিয়া মায়ামোহৰ পাশত যেতিয়া আবদ্ধ হোৱা হ'ল, সেই বোকাত যেনেকৈ পদুম থাকে সেইমতে থাকিবলৈ শিকিব লাগে, সেইমতে পৃথিৱীখনৰ প্ৰতি বেছি মানে গৃহ সংসাৰৰ প্ৰতি আসক্তি নকৰি, মায়ামোহৰ জালত নপৰি হৃদয়ৰ ভগৱন্তৰ নাম লৈ ধুনীয়াকৈ মানে নিশ্চলভাৱে থাকিবলৈ শিকিব লাগে, তেতিয়াই মানে ভক্তি মুকুতি পোৱা যায়, মুকুতি পোৱা যায়, সেয়া কৈছে ভগৱন্ত। ভকতসকলে বেছিভাগ ভক্তিয়ে বিচাৰে, মুকুতিতকৈ ভকতি শ্ৰেষ্ঠ বুলি কয় কৃষ্ণ। উদম স্কন্ধত বেদৰ স্তুতি আকন মানিবে কোন যুগুতি, দশম স্কন্ধৰ বেদৰ স্তুতিত আছে বোলে এইখিনি আৰু কোন কি যুগুতিত নেমানিব বুলি ক'ব এতিয়া এইখিনি। পাখন দেখে নিন্দই বেদৰ বাণী তাৰ সম্ভাষণ এৰিবা জানি, পাখণ্ডসকলেহে বোলে বেদৰ বাণী নিন্দা কৰে, কেনেকৈ ভকত বৈষ্ণৱক কেনেকুৱা কেনেকৈ শুশ্ৰূষা কৰিব লাগে, বা ভকত বৈষ্ণৱক কেনেকৈ ভাল পাব লাগে, হা সকলোকে কেনেকৈ হৰিময় দেখিব লাগে, সকলো জীৱতে ভগৱন্ত আছে, কুকুৰ চিগাল বোলে গদৰ ভৰু আত্মা ৰাম সবা কুপৰীয়াভাৱে কৰিবা প্ৰণাম, তেনেকৈ কেনেকৈ ভক্তি কৰিব লাগে সকলোবিলাক, হা বোলে বেদৰ বাণী আকৌ কোনে নিন্দে বোলে পাখণ্ডসকলেহে বেদৰ বাণী নিন্দা কৰে বুলি কৈছে, সেইকাৰণে সেই পাখণ্ডসকলক সম্ভাষণ কৰিবলৈ এৰিবা বোলে জানি হুৰি সেইবুলি কৈছে। তন্ত্ৰ মন্ত্ৰ বেজ জ্ঞানী কিছুমানে যে হা কুকুৰৰ নেগুৰত ধৰি সাগৰ পাৰ হ'বলৈ ধৰা আগতে ঈশ্বৰৰ চিন্তাৰ বাহিৰে মানে ভগৱন্তৰ চিন্তাৰ বাহিৰে বেছিভাগ মানে অন্যবিলাকত হেৰি হয়, সেয়া কথা কৈছে মানে ইয়াত তেনেদৰে পাঠে কৈ গৈছে মানে কৃষ্ণ। আখন দেখে নিন্দৈ বেদৰ বাণী তাৰ সম্ভাষণ এৰিবা জানি বোলে কৃষ্ণ। ও ৰাম পাখন দেখে নিন্দৈ বেদৰ বাণী তাৰ সম্ভাষণ এৰিবা জানি,
পাখণ্ডসকলেহে বেদৰ বাণীক বোলে নিন্দা কৰে, সেইকাৰণে পাখণ্ডসকলৰ সম্ভাষণ এৰিবা বোলে, সম্ভাষণ কৰিবলৈ এৰিবা জানি শুনি, সেইবুলি কৈছে পাঠে কৃষ্ণ। কৰ্ম তপ জ্ঞানে সাধে যি গতি, দানে বা সৈনাখে পাৱ সম্পত্তি। কৰ্ম তপ জ্ঞানে যি গতি সাধে বোলে, দানে বা সৈন্যাসে পাৱে সম্পত্তি, সম্পত্তি ভকতে সুখে বসী পাৱে তাক উদ্ধৱৰ আগে কৃষ্ণৰ বাক। সেইখিনি কৰাতকৈ ভকতে যেনেকৈ ভক্তি কৰি বহিয়ে পায় উদ্ধৱৰ আগত কৃষ্ণই কৈছে বোলে, এই ৰাম ভকতে সুখে বসী পাৱে তাক উদ্ধৱৰ আগে কৃষ্ণৰ বাক। ও ৰাম পৰম হিংসা ধৰ্ম সৈন্যাসে, নপাৱে যি মোক জ্ঞান অভ্যাসে। ভকতে শেকৰে আমাক বৈশ্য, কহিলো উদ্ধৱ ইটো ৰহস্য। পৰম হিংসা ধৰ্ম সৈন্যাসে, নপাৱে যি মোক জ্ঞান অভ্যাসে বোলে, ভকতে শে কৰৈ আমাৰ আমাক বৈশ্য, কহিলো উদ্ধৱ ইটো ৰহস্য বোলে, ভকতেশে আমাক বৈশ্য কৰিব কৰে বোলে, এই ৰহস্য কথা উদ্ধৱ তোমাক কৈছোঁ বোলে, ক'লোঁ সেইবুলি কৈছে। গৰু গোপিকা পশু বিষন, নাহি জন্মান্তৰে কিছু সাধন, এহি জন্মে মাত্ৰ কৰি ভকতি, পাইলে কসকলে মুহুৰ গতি। গৰু গোপিকা পশু বিক্ষোভন, নাহি জন্মান্তৰে কিছু সাধন, এহি জন্মে মাত্ৰ কৰি ভকতি, পাই লেখকসকলে মুহুৰ গতি। সেই বৃন্দাবনৰ সেই বৰ্জৰ সকলোৱে গতি পালে বোলে, কৃষ্ণতে লীন হ'ল, সেই জন্মতে ভকতি কৰি এই জন্মতে কৃষ্ণতে লীন হ'ল বোলে, গতি পালে বুলি কৈছে। ও অশুদ্ধ মনৰ কৰ্ম সকল, সবে যেন আৱা ঘটৰ জল, কৃষ্ণৰ বাক্য পাখানৰ ৰেখা, একাদশ স্কন্ধে বিচাৰি দেখা। আকৌ প্ৰমাণ দিলেগৈ বোলে, একাদশ স্কন্ধত বিচাৰি চোৱা, বিচাৰি লোৱা, একাদশ স্কন্ধতে দিয়া আছে। হা, অশুদ্ধ মনৰ কৰ্মবিলাক এৱাঘাটৰ জলৰ নিচিনা, যেনেকৈ এৱাঘাটত পানী থ'লে, কেঁচা এৱা টেকেলিটোত পানী থ'লে ভাগিও যাব পাৰে। হা, কোনোতো হেৰি নাই যে এৱাঘাট টেকেলিটো ঘৰ এৱাঘাটত পানী নৰয়, পানী গুচি যাব পাৰে। ঘৰটো ধুনীয়াকৈ পকিব লাগিব, ধুনীয়াকৈ বনাব লাগিব, নহয়নে? হা, সেই অশুদ্ধ মনৰ কৰ্মবিলাক তেনেকুৱা বুলি কৈছে। মানে ইয়াত লিখা কথাবোৰ পাখানৰ ৰেখাৰ নিচিনা, বোলে একাদশ স্কন্ধত বিচাৰি চোৱা, এইবিলাক কথা হা কেতিয়াও, এই বাক্য কেতিয়াও লৰচৰ নহয়, কৃষ্ণৰ বাক্য, ভগৱন্তৰ বাক্য। ধুনীয়াকৈ ক'ত কেনেকৈ দিয়া আছে প্ৰমাণ দি দি কৈ আহিছে, চাওকচোন। হা, গতিকে বোলে কিছুমান আছে মনত বেয়া ভাৱ ৰাখিব, আকৌ মুখেৰে ভক্তি কৰিব বা মুখেৰে হেৰি কৰিব, অন্তৰ আৰু মন, মন আৰু হেদে একেই নহয় মানে, হা একেই এক হ'ব লাগিব। মনত বেয়া ভাৱ ৰাতি ৰাখি কোনো লাভ, অশুদ্ধ মনৰ বোলে কৰ্মসকল চবে যেন এৱাঘাটৰ জল, এৱাঘাটৰ জলৰ নিচিনা বোলে, যেনেকৈ ভগৱন্তৰ শৰণ লৈ বা ভগৱন্তক চিন্তা কৰি সেয়াও তুলনা কৰিছে এভাগ, ভগৱন্তৰ নাম ল'লে যেনেকৈ বস্তুটো মানে পকা হয়, হেৰি হয়, কিন্তু নহ'লে এৱাঘাটৰ জলৰ নিচিনা হয়, তেনেকৈ প্ৰমাণ দিয়া আছে, দৃষ্টাংশ দৃষ্টা আমাক দেখুওৱা হৈছে কৃষ্ণ। ও বুলন্ত সুকে কিনো বৈল খেদ, পাখণ্ডে কৰিবে বুদ্ধি কভেদ। কৃষ্ণ শুকমণিয়ে হুকে কৈছে বোলে এইখিনি কথা, বুলন্ত হুকে কিনো ভৈল খেদ, পাখণ্ডে কৰিবে বুদ্ধিক ভেদ। কলিত শৰীৰ কীৰ্তন এৰি, ফুৰিবে লোকে আন কৰ্ম কৰি,
পাইবে কসমতা পাবাটা করি একান্তে যিতু নুসুমর হরি। হ্যাঁ, টপ বট করি মিছাতে শ্রম পাব বলে। হ্যাঁ, কলিত হরি কীর্তন এরি আন কর্ম করি ফুরিলে মিছাতে টপ বট অন্য করিলে মিছাতে শ্রম পাব, কষ্ট পাব বলে কৈছে। একান্ত মানে হরি সুমরিলে হয় বলে, হরি নুসুমরি সেইখিনি করলে মিছা কষ্ট হব, শ্রম হব বলে কৈছে। মানে জ্ঞান তু কর্ম তু করি আনর হরি কীর্তন ত করা আদৰ। জ্ঞান কর্মত কৈও হরি কীর্তনত আদৰ কৰিবলে কৈছে, হরি কীর্তন শ্রেষ্ঠ বুলি কৈছে। দ্বাদশ স্কন্ধত হিহে কইলা তথাপি মুহুৰ বুধ নভৈলা। দ্বাদশ স্কন্ধটো ইয়াকে কৈছে বোলে, তাৰপিছতো বুধ হোৱা নাই বুলি কৈছে। আমি করয়ু পালম্ভ হরি কীর্তনে আত্মঘাত করি মরে আপুনে। হরি কীর্তনক উপালম্ভ করি ভকত ভগবন্ত বৈষ্ণবক উপালম্ভ করি, হ্যাঁ, নিজেই আত্মঘাতী হয়ে মরে বলে কৈছে বোলে। বিষ্ণু ভকতক দেখি আহাসে আপুনি উনস্ত আন কুনাসে। বিষ্ণু ভকতক দেখি কিছুমানে হাঁহে বোলে, আগতে কৈ আহিছিল, হ্যাঁ, সেইসকলে নিজেও নষ্ট আকৌ আনকো নাশ করে। হ্যাঁ, কিন্তু তেনেকুৱা কথাত বহুত দুখ পায় যোনবিলাক ভক্ত, ভক্তসকলৰ অন্তৰত শিলৰ ৰেখা পাখান শিলে খুন্দিওৱা নিচিনা আঘাত পায়, দুখ পায় ভকতসকলে। বিষ্ণু ভকতক বোলে দেখিয়া হাসে আপুনিও নষ্ট আনকো নাশে বোলে। ও রাম কীর্তন শুনিয়া হৈমকে মরে জানিবা নিতে মহাপাপ করে। কীর্তন শুনি যেন ভগবন্ত কীর্তন করলে শাস্ত্র পাঠ শুনিলে কিনা শুনলে মরবহে যেন, হ্যাঁ, বড় যেন কি করেছেনো এইবিলাক বলি মানে নিন্দা করে, ধর হেই করে আর কীর্তন শুনিয়া সৌম্যকে মরে জানিবা নিতে মহাপাপ করে, এজনে নিতে নিতে মহাপাপ করে বলে কৈছে, আর মহাপাপত লিপ্ত হয় বলে কৈছে তেনেকুৱা সকল। ও হরি ধ্বনি শুনি বিহ্বল হুই হিয়াত তার লাগে যে নজুই। ও সমস্ত শাস্ত্রত করিয়া সার পাখন্ড মদন নাম হার। সমস্ত শাস্ত্রর হার বোলে পাখণ্ড মর্দন নাম ইহার বলে বলে কৈছে। এই পাখণ্ড মর্দন ভাগ হল সমস্ত শাস্ত্রর হার বলে কৈছে। মানে কিছুমানে যেন হরিধ্বনি শুনি হিয়াত জুইহে লাগিব তেনেকুৱা লোক সকলো থাকে নহয়। কৃষ্ণ এফালে শুনিব এফালে বেয়া ভাব মনত ভকত বৈষ্ণৱৰ প্ৰতি, তেনেকুৱা সকল বহুত থাকে। কৃষ্ণ কৃষ্ণ এহি সে মদিবে পাখণ্ডমতি জানিবা কলিত নামে সে গতি। কৃষ্ণৰ কিংকৰ শংকৰে ভনে ও বোলা হৰি হৰি সমস্ত জনে। হরি রাম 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 কৃষ্ণ পাখণ্ড মর্দন সমাপ্ত। ও রাম এহি সে মদিবে পাখণ্ডমতি জানিবা কলিত নামে সে গতি। কৃষ্ণৰ কিংকৰ শংকৰে ভনে বোলা হরি হরি সমস্ত জনে। হরি রাম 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 কৃষ্ণ।